নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সঁহাৰি অসম ইউটিউব চেনেলৰ নতুন ভিডিঅ'লৈ। আৰু আজিৰ এই ভিডিঅ'টোত আপোনালোকে জানিব যে কেনেকৈ আপুনি আপোনাৰ যিবোৰ ইউটিউব ভিডিঅ'ছ আছে, যদি ইউটিউব ভিডিঅ'ছ তাৰ কোনো এটা পাৰ্ট স্পেচিফিক পাৰ্ট এটা আপোনাৰ ভাল লাগে আৰু সেই পাৰ্টটো যদি আপুনি আপোনাৰ ফ্ৰেণ্ডলৈ চেণ্ড কৰিবলৈ বিচাৰে বা ফ্ৰেণ্ডক আপুনি দেখুৱাবলৈ বিচাৰে হোৱাটছআপত শ্বেয়াৰ কৰি, তেতিয়া আপুনি বন্ধুসকল এটা ট্ৰিক ব্যৱহাৰ কৰি সেই যিটো ভিডিঅ'ৰ লিংক আছে সেই লিংকটোত এটা ট্ৰিক ব্যৱহাৰ কৰি আপুনি স্পেচিফিক পাৰ্টটো আপোনাৰ ফ্ৰেণ্ডক নোকোৱাকৈ আপুনি দেখাব পাৰে। তেওঁ ডাইৰেক্ট যদি লিংকটো ক্লিক কৰে সেই স্পেচিফিক পাৰ্টটো দেখা পাব। তেতিয়া আহক বন্ধুসকল পলম নকৰি আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। হয় বন্ধুসকল, যদিহে আপুনি কোনো এটা ইউটিউব ভিডিঅ'ছ আপোনাৰ স্পেচিফিক পাৰ্ট এটা আপুনি ফ্ৰেণ্ডক দেখাবলৈ বিচাৰে, তেতিয়া আপুনি কি কৰিব লাগিব, আপোনাৰ যিটো ইউটিউব ভিডিঅ'ছ আছে সেই ভিডিঅ'টোৰ লিংকটো কপি কৰিব লাগিব চিম্পলি। তাৰপিছত আপুনি ফ্ৰেণ্ডক যেতিয়া লিংকটো হোৱাটছআপত শ্বেয়াৰ কৰিব, তাত এতিয়া আপুনি এটা ট্ৰিক ব্যৱহাৰ কৰিবলৈ, যিটো ট্ৰিক আমি আপোনাক দেখাই আছোঁ। হয় বন্ধুসকল, প্ৰথমতে ইয়াৰ বাবে আপুনি যিটো ইউটিউব ভিডিঅ'ছ আপুনি আপোনাৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰিব বিচাৰে বা যিটো লিংক আপুনি শ্বেয়াৰ কৰিব বিচাৰে স্পেচিফিক পাৰ্ট এটা, ইউটিউবটো আপুনি অ'পেন কৰি লৈছোঁ। মই ইয়াত দেখিছে মই ইউটিউব এপ্লিকেশ্যনটো অ'পেন কৰি লৈছোঁ আৰু মোৰ যিকোনো এটা ভিডিঅ' মোৰ যিটো মানে ভাল লাগিছে সেই ভাল লগা ভিডিঅ'টো মই ইয়াত লৈ ল'ম। মই ইয়াত যিকোনো ভিডিঅ' এটা চাৰ্চ কৰি লৈছোঁ কেনেকৈ কৰিব আপুনি দেখাবৰ বাবে। ইয়াত দেখিছে মই যিকোনো এটা ভিডিঅ' অ'পেন কৰি লৈছোঁ আৰু সেই ভিডিঅ'টোৰ লিংকটো 3 ডট অপশ্যনত ক্লিক কৰি মই ইয়াত কপি কৰি ল'ম চিম্পলি। তাৰপিছত মই যদি কেতিয়া লিংকটো কপি কৰি ল'ম বন্ধুসকল, তেতিয়া মই এই ইউটিউব এপ্লিকেশ্যনৰ পৰা বেক হৈ যাম। বেক হৈ যোৱাৰ পিছত মই হোৱাটছআপ এপ্লিকেশ্যনটো চিম্পলি অ'পেন কৰিম। তাৰপিছত মই যিটো ছেটক বা যিজন ফ্ৰেণ্ডক মই হোৱাটছআপত এই যিটো লিংকৰ স্পেচিফিক ভিডিঅ'টোৰ পাৰ্ট আছে সেইটো দেখাব বিচাৰোঁ, তেখেতৰ তাত লিংকটো প্ৰথমতে পেষ্ট কৰিম। পেষ্ট কৰাৰ পিছত ইয়াত দেখিছে যিটো লিংকৰ শেষ পাৰ্ট আছে তাত এটা কুৱেশ্যন মাৰ্ক আমি লগাই দিম। ইয়াত দেখিছে মই চিম্পলি কুৱেশ্যন মাৰ্ক লগাইছোঁ। তাৰপিছত ইয়াত দেখিব টি লিখিব স্মল লেটাৰত, তাৰপিছত ইজ ইকুৱেল টু, তাৰপিছত যিটো আপোনাৰ সময় হয়, যদি ঘণ্টাত ভিডিঅ'টো আছে তেতিয়া 01, মই 1 ঘণ্টা 2 মিনিট 3 ছেকেণ্ডত দেখাব বিচাৰিছোঁ, গতিকে মই ইয়াত লিখিছোঁ 01H স্মল লেটাৰ 02 M স্মল লেটাৰ 03 S স্মল লেটাৰ লিখি কেনে মই ইয়াত ফ্ৰেণ্ডজনক চেণ্ড কৰিম। ইয়াত দেখিছে যিটো মই আপোনাৰ লিংক আছে বা যিটো আপোনাৰ ট্ৰিকৰ যিটো আপোনাৰ কি কয় যিবোৰ লিখিব লাগে সেইবোৰ মই ইয়াত আপোনাক দি দিছোঁ। স্ক্ৰীণত আপুনি দেখা পাইছে নিশ্চয়, এইটো আপুনি লিখিব। ইয়াত মই সেইবোৰ যিটো পাৰ্ট শ্বেয়াৰ কৰিব বিচাৰোঁ তাত আপুনি এনেকৈ লিখিব লাগিব। যদি আপুনি 2 ঘণ্টাৰ হয় 2 আৱাৰ লিখিব। ইয়াত মই লিখি কেনে ফ্ৰেণ্ডজনক শ্বেয়াৰ কৰি দিছোঁ। আৰু বন্ধুসকল, যেতিয়া ফ্ৰেণ্ডজনে মোৰ এই লিংকটোত চিম্পলি কপি কৰি ইউটিউবত পেষ্ট কৰিব বা যিকোনো ঠাইত পেষ্ট কৰিব, তেতিয়া সেই স্পেচিফিক পাৰ্টটো দেখা পাব। ইয়াত মই ডেমৰ কাৰণে মই ইয়াত লিংকটো কপি কৰি বা লিংকটো অ'পেন কৰি মই ইউটিউবত আপোনাক দেখাই দিছোঁ। ইয়াত দেখিছে মই ইউটিউবটো ছিলেক্ট কৰি অ'পেন উইথত ইউটিউবটো ছিলেক্ট কৰি আপোনাক মই ভিডিঅ'টো অ'পেন কৰি দেখাইছোঁ আৰু স্পেচিফিক পাৰ্টটো ভিডিঅ'টো অ'পেন হৈ যাব। হয় বন্ধুসকল, দেখিবলৈ পাইছে ভিডিঅ'টো সেই স্পেচিফিক পাৰ্টটোৰ পৰা মোৰ ফ্ৰেণ্ডৰ মোবাইলত অ'পেন হৈ গৈছে বা ফ্ৰেণ্ডৰ মোবাইলত অ'পেন হৈ যাব। হয় বন্ধুসকল, এনেদৰে আপুনি যিকোনো এটা ভিডিঅ'ৰ পাৰ্ট যদিহে আপোনাৰ বেছি ভাল লাগে, হয় বন্ধুসকল, সেই পাৰ্টটো আপুনি চিম্পলি এনেদৰে আপুনি ট্ৰিকটো ব্যৱহাৰ কৰি সেই যিকোনো ফ্ৰেণ্ডলৈ পঠাই দিব পাৰে আৰু ফ্ৰেণ্ডজনে আপোনাৰ সেই স্পেচিফিক পাৰ্টটোৰ পৰা আপোনাৰ সেই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব পাৰিব আৰু সেই যিটো আপোনাৰ ভাল লগা পাৰ্ট আছিল সেই পাৰ্টটো ফ্ৰেণ্ডলৈ চেণ্ড হৈ যাব। হয় বন্ধুসকল, আপুনি ফ্ৰেণ্ডজনক কোৱাৰ প্ৰয়োজন নাই যে আপুনি এইটো পাৰ্ট আপুনি চাওক, তেতিয়া আপোনাৰ ভাল লাগিব। হয় বন্ধুসকল, এতিয়া আপুনি দেখিছে মই কেনেকৈ এই ট্ৰিকটো ব্যৱহাৰ কৰি ইউনিক ট্ৰিকটো ব্যৱহাৰ কৰি বা লিংকটো এডিট কৰি ইউটিউব যিটো ভিডিঅ'ছ লিংক আছিল সেই লিংকটো মই হোৱাটছআপত আপোনাৰ এণ্টাৰ কৰি তাত এডিট কৰি মই বন্ধুসকল কেনেদৰে মই সেই স্পেচিফিক পাৰ্টটো মোৰ ফ্ৰেণ্ডজনক দেখাব পাৰিম। হয় বন্ধুসকল, এনেদৰে আপুনি যদি কোনো এটা ভিডিঅ' আপোনাৰ ভাল লাগে বা কোনো এটা ভিডিঅ'ৰ পাৰ্ট আপোনাৰ ভাল লাগে, তেতিয়া আপুনি সেই ভিডিঅ'টোৰ স্পেচিফিক লিংকটো আপুনি ইউটিউব এপ্লিকেশ্যনৰ পৰা কপি কৰি ল'ব। তাৰপিছত হোৱাটছআপ এপ্লিকেশ্যন বা কোনো ঠাইত আপুনি এইটো পেষ্ট কৰি এনেদৰে এই ট্ৰিকটো আপুনি লাষ্টৰ টাইমত বহাই আপুনি সেইদৰে ভিডিঅ'টো আপোনাৰ ফ্ৰেণ্ডলৈ সুন্দৰকৈ চেণ্ড কৰি দিব পাৰে আৰু ফ্ৰেণ্ডে এইদৰে বঢ়িয়াকৈ আপোনাৰ সেই স্পেচিফিক পাৰ্টটো সম্পূৰ্ণৰূপে চাব পাৰিব। হয় বন্ধুসকল, কোনো ধৰণৰ কাট নকৰাকৈ। হয় বন্ধুসকল, আশা কৰিলোঁ আজিৰ এই ভিডিঅ'টো আপুনি বুজি পালে যে কেনেকৈ আপুনি কোনো এটা ইউটিউব ভিডিঅ'ৰ স্পেচিফিক পাৰ্ট এটা আপোনাৰ ফ্ৰেণ্ডলৈ দেখুৱাব পাৰিব, ফ্ৰেণ্ডলৈ চেণ্ড কৰিব পাৰিব আৰু ফ্ৰেণ্ডে সেই পাৰ্টটো আপোনাৰ কোনো ধৰণৰ স্কিপ নকৰাকৈ চাব পাৰিব। ডাইৰেক্ট সেই পাৰ্টটোৰ পৰা আপোনাৰ ভিডিঅ'টো আৰম্ভ হৈ যাব। হয় বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত এইখিনি। লগ পাম অন্য এটা ভিডিঅ'ত। ধন্যবাদ। জয় অসম। টেকন'লজিৰ লগত জড়িত থাকিবলৈ আৰু সকলো টিপছ এণ্ড টিপছ আগতীয়াকৈ পাবলৈ আমাৰ চেনেল সঁহাৰি অসমক আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক। হয় বন্ধুসকল, আমাক ফ'ল' কৰক বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়া। facebook.com-ত আমাৰ URL হৈছে facebook.com/সঁহাৰি অসম। হয় বন্ধুসকল, আমাৰ ইনষ্টাগ্ৰামৰ ইউজাৰ ID হৈছে instagram.com/সঁহাৰি অসম। আপুনি ইনষ্টাগ্ৰামত আমাক ফ'ল' কৰি লওক সকলো ধৰণৰ আপডেট পাবৰ বাবে। twitter.com-ত আমাৰ ইউজাৰ ID হৈছে twitter.com/সঁহাৰি অসম। twitter.com-ত আমাক বন্ধুসকল ফ'ল' কৰি লওক আৰু সকলো টেগ সকলো ভিডিঅ'ৰ আপডেট আপোনালোকে প্ৰথমতে পাই থাকিব। হয় বন্ধুসকল, ধন্যবাদ। জয় অসম।